ইপালো দেবতা নাহি কৃষ্ণ বিনে কেৱ কৃষ্ণ সংসাৰ তৰিবে ইচ্ছা যাৰ কৃষ্ণক কৰিও হেৱ যাৰ গুণ নাম স্মৰণ মাতকে কালৰো এৰাই হাত ও আন ঠাইত তাংক খুজিবি নলাগৈ হিয়াত ও দেখাই খ্যাত যাহাৰ স্মৰণে মহাপাপীগণে তেখনে মাতকে তৰে হৰি নাম কুশত আচন্তে সংসাৰ সাগৰে মৰে নাহি কাটকা ব্যয় কায়ক লেখ ভকতি তিত একো নাই যেন তেন মতে কৃষ্ণক স্মৰিলে এতেকে মুকুতি পাই পৰম সুলভ ভগৱন্ত সেৱা জানিয়া এৰিলো হেলা অথিৰ জীৱন কেতিক্ষণে যায় মৃত মিল কোন বেলা আৰু ৰকি ভাৰতে মনুষ্য হৈবা এৰি ৰূপইতো ৱাখা অতিলে কতেইতো লোক এৰি ঘূৰম যমপুৰে হয় বহে বাখা হেন জানিবি কথা হৰি তৰিবা কৰা কাম ও কৃষ্ণৰ কিংকৰী ৰচিলা শংকৰে ডাকিব ওলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 কৃষ্ণ ইন্দ্ৰৰ কৃষ্ণ স্তৱ আৰু সুৰভি দ্বাৰা শ্ৰীকৃষ্ণ অভিষেক পদ হে ৰাজাক সম্বোধিনী গদতি মনি হোকে শুনা কৃষ্ণ কথা বাৰু পৰম উৎসুকে স্বৰ্গহন্তে যিমতে সুৰভিন্দে আখি কৰিলা কৃষ্ণ কতুতি মহিমা প্ৰকাশী গোবৰ্ধন ধৰি যেবে ৰাখিলা বৰ্জক মহাচিন্তা ভয় প্ৰবেশিল বাখম্বক পাইলা লাজ ঈশ্বৰ কৃষ্ণ লগাই কষ্ট শ্ৰীমন্ত ইন্দ্ৰ সকলে ভৈল ভস্ত
হৰি কৰিয়া দুহদগ হৃদয় নাহি সুখ শান্তি গুণে গান্ধী মহাক্ষয় সুৰভিহিতে পাচি ইয়াকে স্বৰ্গ সন্তে পাইলন্ত কৃষ্ণক ভেট নিজনে দুই সন্তে মাধৱৰ মহিমা কুমৰি সুৰনাথ লাজে ভয়া ভয়া পুৰন্দৰ তমাক মুকুটৰ আগে দয় সৰলক চুই দণ্ডৱতে পৰিলত কীতাঞ্জলি হুই আচৰিলো দ্ৰোহময়ে মহা অহংকাৰে হুমহুমি কাণ্ডত লোটক পৰিধাৰে চাই ভৈল গৰ্ব সবে বাসৱৰ যত পৰি পৰি প্ৰাণৱন্ত কৃষ্ণ চৰণত কতুবেলি শান্ত হৈয়া দেৱতাৰ নাথ কৰ জোৰে তুতীয়াৰ ভিলা দুৱাই মাথ খেমিও কমূৰ ৰাধ নাৰায়ণ শ্ৰীমদে অতি মই মোৰ জন বুদ্ধ ব্ৰহ্ম মূৰ্তি তুমি সৰ্বজ্ঞ আপুনি তোমাক নচুৱে ৰজস্তময় কুগুণী অধীন তোমাৰ মায়া তুমি নিত্য বোধ এতেকে তোমাতো নাহি ৰাগলো যদ্যপি হবাতো সম তুমি প্ৰভু হৰি তথাপি দুষ্টক দণ্ড কৰায় বতৰি তুমি গুৰু পিতৃ জগতৰে মহেশ্বৰ তুমি কাল মূৰ্তি জগতৰে দণ্ডধৰ জগতৰ হিত কছিল দিয়া বাৰম্বাৰ লীলায়ে ধাৰা নানা বিধয় অৱতাৰ উপকাৰ কাদিকিৰা কৰিয়া প্ৰচুৰ ঈশ্বৰ মানিবা কবে গৰ্ব কৰা দূৰ মই হেন যত মোহে নিপতি বোলোৱে কৃষ্ণ এৰয় মদ গৰ্ভ কবে তোমাৰ প্ৰভাৱে তোমাকো দেখিয়া ভই সাগৰতম যে তেবেকে তোমাৰ ইটো চৰণত ভজে কি কহিব প্ৰভু মই মহিমা তোমাৰ দুৰ্জনকো দণ্ড কৰি কৰায় উপকাৰ তোমাৰ প্ৰসাদে গুছে শ্ৰীমদ অন্ধ ভকতি পন্থত হুবই তাহাৰ প্ৰবন্ধ জগতৰে হেন হিত কৰি লক্ষ্মীপতি যাহাক স্মৰে অধমৰো সাধুই গতি ঈশ্বৰ স্বৰূপে জগতক আছে ব্যাপী নজানি কৰিলো হেলা মই মহাপাপী ইটো শ্ৰীমদে মোক কৰিলে ক অন্ধ তোমাৰ বৰ্জক কৰো মাৰিবে প্ৰবন্ধ নাজানিয়া তোমাক লগাইলো অসন্তোষ ক্ষমিও কমই পাত কিৰ যত দুখ আৰু ইটো ইন্দ্ৰপদে মোৰ নাহি কাজ ত্যাগেল আজি ধৰি অমৰাৱতী ৰাজ আৰু ৰজনো দুনাই হুৱে হেন দুষ্টমতী
তোমাৰ পাৱত থাকো কৰিয়া ভকতি পৃথিৱীক খান্দিবাক লাগিব ভাৰ কৃষ্ণ দৈৱ কিৰ গৰ্ভে পুত্ৰ ভুলাই অৱতাৰ সমস্তে দৈত্যৰ প্ৰভু কৰিলা প্ৰলয় ভকত জনক দিবা পৰম নিৰ্ভয় হেন জানি ভৈলো মই চৰণৰ ডাক মৰহিলো বোলো চুক গৰ্ভতাক নমো যদুপতি কৃষ্ণ পৰি কৰো সেৱ পৰমা পুৰুষ তুমি বিনে নাহি কেৱ নিত্য লীল জল শুদ্ধ আনন্দে স্বৰূপ ভকতৰ যেন ইচ্ছা তেনে ধৰা ৰূপ নহি পৰিছিল সকলোৰে অমিত জামি ভকতি প্ৰসাদ মাগো তোমাকো প্ৰণামী দেখি ক প্ৰভু মই কেনোৱা অবোধ মুখ ভংগ দেখি উপজিল মহাকুৰ্ধ তোমাৰ বজত লগাই লোহত পাত বধিবাক মনে কৰি লোহ বৃষ্টিপাত অপৰাধীক কৰিলা উপকাৰ গুচাইলা মোৰ মহাব্যাধি অহংকাৰ আবে ভৈলো পৰম ঈশ্বৰ পৰিচয় পাপিক প্ৰসাদ কিলো দিলা কৃপাময় তুমি সেই ঈশ্বৰ গুৰু জানি নাৰায়ণ তোমাৰ চৰণে প্ৰভু পখিলো শৰণ এই মতে ইন্দ্ৰে তুমি কৰিলা বিস্তাৰ সাক্ষী হৰি দিলা পাছে ইন্দ্ৰক উত্তৰ শুনা পুৰন্দৰ তুমি খেদ কৰা দূৰ তোমাকে কৃপায়ে কৰিলো দৰ্পচুৰ গুচিলা প্ৰমত ভাৱ শান্ত ভৈল মন সদায় কৰিবা আবি শ্ৰৱণ কীৰ্তন শ্ৰীমদেৱ যিটো ভৈলা দুৰাশয় মই কৰো দৰ্শিতো মোক নেদেখয় উপজিল স্নেহ জাক মূৰ বুলি ধৰো শ্ৰীমদ সম্পত্তিৰ গৰ্ব তাৰ হৰো খেদ পৰি হৰি চলি উক দেৱৰাজ মোৰ আজ্ঞা পালে ভুঞ্জি উক স্বৰ্গৰাজ থাকি স্বৰ্গত এৰি দম্ভ অহংকাৰ আমাত ভকতি যে নুগুচয় তোমাৰ ইন্দ্ৰক প্ৰবোধ যেবে দিলা জগন্নাথ আগে হুয়া সুৰভিন মাইলায়া সীমাত নিজ অংশে ধেনু গণ সহিতে সাদৰি গোপৰূপে কৃষ্ণক বুলিলা তুতি কৰি হে কৃষ্ণ কৃষ্ণ কৃপা ময় মহেশ্বৰ ৰাখিলা বংশক মূৰ তুমি দামোদৰ তুমি হে পৰম দেৱতী জগতপতি তোমাৰ চৰণে জন্মে জন্মে হৌক গতি বিপ্ৰদামু দেৱতাৰ সকয় ভুজায় হয়ক আপুনি ইন্দ্ৰ
কৃষ্ণ কৃপাময় অভিষেক কৰিবাক তোমাক সম্প্ৰতি আখি আছোৱা বিপ্লৱ ৰেখে অনুমতি এহি বুলি কেশৱক সুমৰি প্ৰত্যেক আপোনাৰ ক্ষীৰে কৰি লেকয় অভিষেক ইন্দ্ৰে কমে উঠি দেৱ ঋষি শবদত আকাশী গংগাৰ জল সিঞ্চিলা ক্ষীৰত অদিতি প্ৰমুখ্য দেৱ মাতা সৰ্বহীৰে উৎসুক হিঞ্চিলা দুবাক্ষত দধিক্ষীৰে আশেষ সুৰভি পুষ্প হততে বৰিষে সমস্ত গোবিন্দ নাম থৈলন্ত হৰিষে নাৰদৰ তুমুৰু আদি কৰি বিদ্যাধৰ তাল ধৰি গাৱে গুণ গীত মাধৱৰ সিন্ধু মুনি কৰৈততি নাচে অপেচৰা পুষ্প বৃষ্টি কৰে কতো আকাশৰে পৰা যেবে গৌৰ ইন্দ্ৰ ভৈলা জগত আধাৰ তলুই কত মিলি গলা আনন্দয় পাৰ কৰিলে কধেনু কবে দুগ্ধ অল্পবিত নদী কবে বহয় কল্পী পঞ্চামিত্ৰ তৰু সবে সবে মধু ধৰি বিপৰীত নবলে উপজয় শস্য আপুনি ভূমিত অধৰিলা প্ৰবত নানা ৰত্নমণি গণ ৰামদেৱে বিষকে ভৈলা প্ৰভু নাৰায়ণ দেৱৰী শিশুৰ বিষ হিতে দেৱ অভিষেক কৃষ্ণক লীলা পৰিষেয় হবে মহানন্দে গোবিন্দ নাম থৈলা মেলানি মাগিয়া নিজ থানে চলি গলা কৃষ্ণ বৰুণৰ দূতৰ দ্বাৰা নন্দ হৰণ আৰু শ্ৰীকৃষ্ণ দ্বাৰা নন্দ উধা পদ হে ৰাম হে ৰাজা কবলন্ত সুকি নিপতি শুনিলা অজেনমতে গোবৰ্ধন মাধৱে ধৰিলা সম্পত্তি শুনিবাৰ কৃষ্ণৰ চৰিত আতপৰে পুণ্য নাহি লোকৰ কহলিত কদিনানন্দে একদশী ব্ৰত ধৰি নানাবিধ নৈবেদ্য পূজিলা দেৱ হৰি আৰু দিনা দ্বাদশীক অল্প মাত্ৰ জানি নিশা ভাগে স্নানিবাক গলা মহামুনি
ইৰাম মাথে বেতে বুঢ় দিলা যমুনাৰ জলে বৰুণৰ দুটে টাংক ধৰি নীলা বলে বন্দী কৰি নীলা পাছে বৰুণৰ পাক এই নন্দক দেখ দেখি গোপ গণ ভৈলা কাষ ইৰাম তাহি কৃষ্ণ কৃষ্ণ বুলি কৰ কোলাহল অনুপংগিলা নন্দ যমুনাত গৈল তল কৰি উদ্ধাৰ তুমি ভকত বান্ধৱ আও ৰাৱ শুনি আখি মিলিল মাধৱ বৰুণে নীলন্ত জানি জগতৰ স্বামী দিলন্ত পাছতে বুঢ় যমুনাত নামি নাহি নাহি ভয় বুলি প্ৰভু দিলা ডাক একে তিলে পাইলা গয়া বৰুণ ভাক অয়াখিলন্ত দেখিলাই চৰ বনমালী আতে বেতে বৰুণে উঠিলা গাঁৱচালী ইৰাম মিলিল উৎসৱতী প্ৰেম অনুৰাগে সমান লবে পৰিল চৰলৰ আগে গন্ধে পুষ্পে ধূপে দীপে ৰত্নৰ সম্ভাৰে আছিল কৃষ্ণক মহাবিধি ব্যৱহাৰে ধুৱাইল চৰণ ধৰি কৰি সতকাৰ এই আজি শেষা ফল ভৈল চকুৰ আমাৰ কৃষ্ণ তজু চৰণত আছে ভকতি যাহাৰ শিকে অপ্ৰয়াসে পাৱে সংসাৰৰ পাৰ কৃষ্ণ ধ্যানতো নাপাৱে যাক সিদ্ধ মুনিগণ কিনো মোৰ ভাগ্য হেন দেখিলো চৰণ নমো নমো ভগৱন্ত পূৰ্ণ সনাতন অন্তৰ্যামী জীৱৰ নিৰন্তা নাৰায়ণ বিবিধ কল্পনা মায়ানুচো যাহাক পৰম ঈশ্বৰ কৃষ্ণ প্ৰণাম তোমাক তোমাৰ চৰণে কিবা বুলিব অধিক আনিলে ধৰি দুতে তোমাৰ প্ৰীতিক নজানি কৰিলো দুখ অজ্ঞানী বৰ্বৰ ইটো অপৰাধ ক্ষমা কৰা দামোদৰ অহি বুলি নলক আগত দিলায়ানি আনিও তোমাৰ প্ৰীতি প্ৰভু চক্ৰ পানী কৃষ্ণ কৰিলে বৰুণে আনো অনেক কাতৰ অবুলিলা চাখতাক জগত ঈশ্বৰ অনেক গৌৰৱ কৰি প্ৰীতি কষাদৰি বৰুণ লোকৰ পৰা আনিলা উদ্ধাৰি দেখি বন্ধু বান্ধৱৰ মিলিল সন্তোষ জয় কৃষ্ণ কৰৈ মহাগুৰ অবাকু সম্বুন্ধি নন্দে বুলিলা বচন পৰম আশ্চৰ্য কথা শুনা গোপগণ মুক হৰি নীলা বৰুণৰ অনুচৰ দেখিলো পৰম ঐশ্বৰ্য বৰুণৰ দেৱতো নাহিকে জানো এনোৱা সম্পত্তি শুনি আচাৰ্য ইটো কৃষ্ণৰ সম্পত্তি ইটো দিগপাল দেৱ দুটি সুৰ ৰায়
কৃষ্ণক দেখি ইয়াতে হো ভৈলা মুখ প্ৰায় মাথে বেথে উঠিলত অতি অনুৰাগে সবালবে পৰিলত চৰণৰ আগে কৃষ্ণ পুজিলা ৰত্নৰ দিয়া অনেক সম্বাৰ পৰি শুকুৰ তুমে কৰিলত নমস্কাৰ বুলিলা কাটৰ যত তাৰো নাহি সীমা আজিকে দেখিলো ইটো কৃষ্ণৰ মহিমা আদ্যপি কুমৰী মূৰ চিত নাহি তীৰ এটিখনে দেখা মূৰ কিহৰৈ শৰীৰ এবেকে জানিলো কৃষ্ণ নহন্ত মানুহ চহ সাক্ষাৎ দেখিলো এন্তে পৰম পুৰুষ আন্ত আৰুৰ অহংকাৰ নকৰিবাই কুপ্ৰাণী হবা কুসম্বুন্ধি নন্দে বুলি লন্ত বাণী কৃষ্ণৰ চৰিত্ৰ কথা শুনা নিৰন্তৰী নাহিকে পৰম পুণ্য আৰু আতপৰে এহি মানে পৰম পুৰুষ পুৰুষৰ শ্ৰৱণ কীৰ্তন কৰিবে ককে খবৰ চাৰিও বেদৰ সাৰ ইটো কৃষ্ণ কথা হেন জানি নৰতনো নকৰিয়া বিথা দিনে দিনে যাই আয়ু মৃত্যু চাপে পাশ তেতিখনে কালজ গৰে কৈ গাশ কৃষ্ণ ধন